আমি অসমাননৰ মাজুলী তেখেতক সাক্ষাৎ লাভ কৰিছিলোঁ। বৰ্মন ডাঙৰীয়াৰ অকৃত্ৰিম অসম প্ৰেম আৰু অসমৰ জনসাধাৰণৰ প্ৰতিটো মুহূৰ্তত তেখেতৰ উপস্থিতিয়ে সকলোকে আনন্দিত কৰিছিল। আৰু তেখেতে এগৰাকী অটো সাংবাদিকেই নহয় যে অসমৰ বহুতো কিংবদন্তীৰ তেখেতে এগৰাকী চাক্ষু অভিজ্ঞ ব্যক্তি। আমি তেখেতৰ বিয়োগত এগৰাকী সুহৃদ আমি হেৰুৱাইছোঁ আৰু আমি আশা কৰিছোঁ তেখেতৰ বিদেহী আত্মাই স্বৰ্গগত আত্মাই সদগতি লাভ কৰক আৰু পৰিয়ালবৰ্গলৈ আমি সমবেদনা জনাইছোঁ, কাৰণ তেখেত অসমৰ জনসাধাৰণৰ মাজত এগৰাকী চাক্ষু অভিজ্ঞতাৰে অভিজ্ঞ এগৰাকী ব্যক্তি আছিল। অসমানত তেখেতে নিৰ্ভীকভাৱে প্ৰশাসনৰ বাধাকো নেওচি আগবাঢ়ি গৈছিল আৰু ফটো বা ছবি তুলি তেখেতে পিছদিনা অসমৰ বিভিন্ন সংবাদ মাধ্যমত ইয়াক প্ৰচাৰ হোৱাত সহায় কৰিছিল। গতিকে অসমানত তেখেতো এগৰাকী অগ্ৰগণী ব্যক্তি আছিল বা নেতা আছিল যি সংবাদ মাধ্যমৰ জৰিয়তে প্ৰতিটো সমস্যাই চৰকাৰ ৰাইজ বা জনসাধাৰণৰ আগত দাঙি ধৰাত সক্ষম হৈছিল। নিশ্চয় তেখেতে তোলা প্ৰতিখন ফটোৰে বুৰঞ্জীগত অধ্যায় জড়িত হৈ আছে আৰু ই বহু কথা কয়। আৰু সেইকাৰণে সংগ্ৰহালয়ত বা এই ফটো এক্সিবিশ্যনৰ জৰিয়তে নতুন জেনেৰেশ্যনটোৱে বা নতুন চামটোৱে বহু কথা জানিব পাৰিব আৰু শিকিব পাৰিব, কাৰণ আজি বহু চাম নতুন চামটোৱে অসম আন্দোলনৰ বিষয়ে নাজানে আৰু সেই সময়ৰ প্ৰশাসনে যেনেকুৱা ধৰণৰ ব্যৱস্থা হাতত লৈছে সেই বিষয়ে তেওঁলোকে অভিজ্ঞ নহয়। সেই মুহূৰ্তবিলাকেই নহয় যে অসমৰ প্ৰতিটো মুহূৰ্তই ঐতিহাসিকভাৱে তেখেতে কেমেৰাৰ লেন্সৰে ধৰি ৰাখিছিল আৰু তাক আনে জনাৰ সুযোগ আৰু সুবিধা দিছিল যিসকল তাত অনুপস্থিত আছিল, উপস্থিত থকাৰ বাহিৰেও। গতিকে তেখেতৰ এই অৱদান আমি কেতিয়াও অস্বীকাৰ কৰিব নোৱাৰোঁ আৰু এই সময়ত তেখেতক জনসাধাৰণৰ মাজত সদায় সজীৱ কৰি ৰাখিব। তেখেতৰ মৃত্যু হ'লে ই অমৃত্যুৰ তুল্য হ'ব। থেংক ইউ।